বিভিন্ন জাতি জনগোষ্ঠীৰ ভৰা অসমৰ এই কৈৱৰ্তসকলো এটা খিলঞ্জীয়া জাতি। এই জাতিটোক লৈ যোৰহাটত কেইদিনমানৰ আগতে হোৱা ঘটনাৰ সন্দৰ্ভত এছাম সমাজ বিৰোধী ব্যক্তিয়ে যি কূট মনোভাৱ বা তেওঁলোকৰ যি কূট কৌশল এইবোৰ যি ফেচবুকৰ জৰিয়তে তেওঁলোকে এৰিছে, গতিকে আমি সেই অশুভ শক্তিটো সকীয়াই দিছোঁ। অনুসূচিত জাতিৰ সকলো ব্যক্তিক যাতে তেওঁলোকে এনেধৰণে কোনো সেই প্ৰতিপন্ন কৰি বা সেই চকুৰে নাচায়, যিহেতু অনুসূচিত জাতি সেই সম্প্ৰদায়সকলত বিশ্ববৰেণ্য ডক্টৰ ভূপেন হাজৰিকা ডাঙৰীয়া, ঠিক তেনেকৈ আৰু বিভিন্ন ধৰণৰ ভৱেন্দ্ৰনাথ শইকীয়া ডাঙৰীয়াকে প্ৰমুখ্য কৰি বিভিন্নসকল জড়িত আছে। আৰু আমি এটা কথা অনুভৱ কৰিছোঁ, যোৰহাটৰো এই তিয়ক অঞ্চলৰে বনাই পঠিয়ালৰ অসম আন্দোলনৰ সময়ত হোৱা পোৱাল দাস ডাঙৰীয়াও সেই অসমৰ কাৰণে শ্বহীদ হৈ গৈছে। গতিকে সেইসকল বৰ্ণীয় ব্যক্তিকো যাতে তেওঁলোকে আচৰি নানে, আমি তেখেতলোকলৈ এই অশুভ শক্তিটোক সকীয়াই দিছোঁ। আৰু ইয়াৰ লগে লগে আজি আমি যোৰহাট তিয়ক থানাত যিখন এফআইআৰ দাখিল কৰিছোঁ সেই ব্যক্তিকেইজনৰ বিৰুদ্ধে, গতিকে আমি এটাই ক'ম যে আইনগতভাৱে তেওঁলোকক কঠোৰৰ পৰা কঠোৰ শাস্তি দিয়ক, যাতে অনাগত দিনত এই সাতাম পুৰুষীয়া আমাৰ একতাৰ এনাজৰী ভাতৃত্ববোধৰ এনাজৰীডাল যাতে ঘূণে নধৰে, তাৰ প্ৰতি আমি তেওঁলোকক সকলো পক্ষকে সকীয়াই দিছোঁ।